কালিৰ পৰা এটা ভিডিঅ' বহুত বেছি চছিয়েল মিডিয়াত ভাইৰেল হৈ আছে আপোনালোকে নিশ্চয় গম পাইছে শিক্ষক সমাজৰ লজ্জিত হোৱা এটা কাণ্ড কৰিলে এজন যুৱকে তেওঁ নিজৰ ৱাইফক বিয়া হোৱাৰ সাত মাহ নহওঁতে মাহালি গোন্ধ নাযাওঁতেই তেওঁ মৰিয়াই মৰিয়াই হত্যা কৰিলে ভাবক কেনেকুৱা এটা দুখদায়ক ঘটনা এইখন অসমত সংঘটিত হৈছে কিন্তু সকলো ৰহস্য ফাদিল এই তিনিজন ব্যক্তি মাক বাপেক আৰু এই পুত্ৰক এই শিক্ষক পুত্ৰগৰাকীক ফাঁচি কাঠত ওলবাব লাগে এতিয়া মাক বাপেকহঁতে দাবী কৰিছে যে মোৰ ল'ৰাই মাছেই হেৰি মাৰিব নেজানে মাছেই মাৰিব নোৱাৰে মোৰ হেৰি বোৱাৰীক এনেকৈ মাৰিব পাৰিবনে তেখেত বোলে বোৱাৰীগৰাকী বোলে শ্লিপিং টেবলেট খাই আগৰ পৰাই বোলে তেওঁ বোলে অসুস্থ তেওঁ মানে এনেকুৱাকে দাবী কৰিছে তেওঁ মানে ঔষধ খাইহে মৰিছে যদি আহ তেওঁলোকে যদি মাককে যদি গম পায়েই তেওঁ অসুস্থ বুলি তেওঁক তেতিয়াহ'লে ডক্টৰক কিয় দেখুওৱা নাছিল এয়া চব তেওঁলোকৰ চক্ৰান্ত আজিকালি প্ৰায় কিছুমান মুখতে শুনি থাকে শাহু শহু এই বস্তুৰ নামটো মোৰ আজিকালি ঘিন লগা হৈছে শুনিবলৈ সিহঁত বয়স হল না নিজৰ পিতেককক বিয়া পাতি দিছেতো তেওঁলোকে জঘন্য কাণ্ড কৰিব পাৰে গতিকে তেওঁলোকো জড়িত আছে এইবিলাকৰ লগত মোৰতো এনে লাগিছে তিনিওজনেই মৰিয়াই মৰিয়াই মাৰিছে এই বোৱাৰীগৰাকীক আপোনালোকেতো নিশ্চয় দেখি আছে যে সেই যুৱকজন আৰু বোৱাৰীগৰাকীৰ হয়নে ধুনীয়া ধুনীয়া ভিডিঅ' ভাইৰেল হৈ আছে সঁচাকৈ ইমান ধুনীয়া মানে দেহাৰ মাজত ইমান ধুনীয়া মানে যুৱক এজনৰ ওচৰত এনেকুৱা মনোবৃত্তি থাকিব পাৰে ভাবিবই নোৱাৰি হয় নাই গতিকে তেখেতে বিয়া হোৱা সাত মাহ হ'ল গতিকে এনেকুৱা মানসিক ৰোগী এগৰাকীয়ে কিনো বিয়া পাতি আনিছিল নেকি জনা নাছিল নে নাই বিয়া হোৱা পিছতহে তেওঁ মানসিক ৰোগত আক্ৰান্ত হ'ল পিতেকৰ পৰকীয়া প্ৰেম দেখি এইবোৰ আমাক উচিত তদন্ত লাগে উচিত তদন্ত হব লাগে নহলে অসমখন শেষ হৈ যাব এনেকুৱা কিছুমান শাহু শহুৰৰ পাল্লাত বোৱাৰী বলি হবলগীয়া হয় যি নেকি তেওঁলোকে ডাইৰেক্ট আঘাত নকৰে গাদিয়েদি আঘাত কৰি আছে হয় নাই কিমান বোৱাৰীয়ে চকুৰ পানী টুকি টুকি ভাত খাবলগীয়া হৈছে অকল এনেকুৱাও দেখা পায় পিতেকককো অত্যাচাৰ কৰে ঘৰৰ পৰা ওলাই যা কয় টকা নাই ঘৰৰ পৰা ওলাই যা কয় এনেকুৱা বহুত ভিডিঅ' বহুত পাইছো কিন্তু মাক বাপেকৰ মুখলৈ চাই পেলাই বোৱাৰী আৰু পুত্ৰক এইখন ঘৰ চাকৰৰ দৰে থাকে এনেকুৱা অসভ্য মানসিকতা মানুহক ভালকৈ এসেকা দিব লাগে সঁচাকৈ ঘিন লাগিছে কেনেকৈ এনেকৈ এগৰাকী বোৱাৰী মৃত্যু হ'বলৈ পায় শিক্ষক সমাজত আৰু ভাল পাই পেলাই দিয়া হৈছিল ফেচবুকৰ চিনাকি এতিয়া বহুতে কৈ আছে যে চাকৰিয়াল যুৱক পাই পেলাই গৈছে অ চাকৰিয়াল যুৱক বুলিয়েই নহয় চাকৰি নকৰা যুৱককো ধৰিব নোৱাৰি হয় নাই কিছুমান এনেকুৱা বোৱাৰী আছে যে চাকৰি নালাগে সাধাৰণভাৱে চলিম শাহু শাহুৱেকৰ শাহু শহুৱেকৰ ওপৰত আশা কৰি পেলাই যায় তাৰপিছত কি কৰে বিখ্যাৰীৰ দৰে ব্যৱহাৰ কৰে উম মানুহৰ ভাগ্যৰ চকা কোনফালে ঘূৰে কি হয় আমি একো নাজানো সঁচাকৈ গতিকে আমাক উচিত তদন্ত লাগে গতিকে এই তিনিওজন ব্যক্তিক আৰু এইকেইজনক চাকৰিৰ পৰা নিলম্বন দিব লাগে তেখেতে আৰু কি ল'ৰা ছোৱালীক পঢ়াব তেখেত নিজে এজন অশিক্ষিত নহ'লেনো এনেকুৱা শিক্ষক সমাজত এনেকুৱা কাম কৰেনে শাহু শহু নামৰ বস্তুটো মোৰ আজিকালি ঘিনেই লগা হৈছে আপোনালোকে মোৰ কথাখিনি যদি ভুল পাইছে তেতিয়াহ'লেও কমেণ্ট দিয়ক যদি শুদ্ধ কৰিছোঁ তেতিয়াহ'লেও কমেণ্ট দিয়ক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই